बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, দি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছোঁ। এ পি এছ চি কেলেংকাৰ জড়িত দুজনক গ্ৰেপ্তাৰ, বাকী আৰু 32 বাকী আছে, তেওঁলোকক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ল, দুজন সকলোকে একেলগে গ্ৰেপ্তাৰ কিয় কৰা নহ'ল, দুজনক প্ৰথমতে গ্ৰেপ্তাৰ কৰি আনকেইজনক পলায়ন কৰিবলৈ সুযোগ দিয়া হ'ল নি, কেনেবোৰ প্ৰশ্ন অৱতাৰণা হৈছে। প্ৰিয় দৰ্শক, কি কি হোৱা নাছিল এ পি এছ চিত? মৌখিক পৰীক্ষাত অৱতীৰ্ণ নোহোৱাকৈয়ে কোনোবাই চাকৰি পাইছিলে, কোনোবাই যিমান নম্বৰ লাভ কৰিছিল তেওঁলোকৰ নম্বৰ বঢ়াই দিয়া হৈছিল টেবুলেশ্যন চিটত, কোনোবাই যদি 8 পেপাৰ আছে 6 অৱতীৰ্ণ হৈ চাকৰি পাইছিলে। এয়া 2-3 কথা, এক দীঘলীয়া তালিকা কি কি হোৱা নাছিল, যাৰ ফলত মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হৈছিল, ৰাজ্যখন পৰিচালনা কৰিবলৈ যিসকল শীৰ্ষ বিষয়াক নিযুক্তি দিয়া হৈছিল সেইসকল বিষয়া এই ধৰণে নিযুক্তি দিয়া হৈছিল, দীঘলীয়া পৰিক্ৰমা। এতিয়া 2013 পৰা তদন্ত আৰম্ভ হৈছে, বিপ্লৱ কুমাৰ শৰ্মা কমিটি গঠন হৈছে, কিন্তু তাৰ কিমান আগৰ পৰা এনেধৰণৰ কাম কাজবোৰ এ পি এছ চিত চলি আছিল সেয়া কোনেও নাজানে, কোনো নিশ্চিত নহয়। 2013 পিছৰ বিগত সময়ত 35 গ্ৰেপ্তাৰ কৰা হ'ল, তেওঁলোকৰ বিৰুদ্ধে গোচৰ চলি আছে বা তেওঁলোক এতিয়াও জামিনত, বহু মুকলি আকাশ সতলত তেওঁলোকক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ল। বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনত 36 নাম উল্লেখ আছিলে, তাৰে 2 গ্ৰেপ্তাৰ কৰা হৈছে, বাকীকেইজন এতিয়াও মুকলি আকাশৰ তলত, তাৰে একাধিকজনে এণ্টিচিপেটৰী বেইল এপ্লাই কৰিছে। মূল প্ৰশ্নটো হৈছে এ পি এছ চিত 100% সংস্কাৰ কেতিয়া হ'ব, মেধাসম্পন্ন শিক্ষাৰ্থীয়ে কেতিয়া চাকৰি নিযুক্ত হ'ব, কাৰণ তেওঁলোক উচ্চপদস্থ বিষয়া, তেওঁলোক ৰাজ্য পৰিচালনা কৰিব। আলোচনা কৰিম আজি, এইকেইটা প্ৰশ্নৰ আমি উত্তৰ বিচাৰিম। আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে প্ৰীতম হাজৰিকা, সমাজকৰ্মী, আলাউদ্দিন আহমেদ, অধিবক্তা তথা আপৰ মুখপাত্ৰ, কংকন দাস, অধিবক্তা তথা কংগ্ৰেছৰ মুখপাত্ৰ, জয়ন্ত গোস্বামী, অধিবক্তা তথা বিজেপিৰ মুখপাত্ৰ, আৰু অক্ৰাম প্ৰশান্ত সিং, RTI কৰ্মী, বিভিন্ন সময়ত তেওঁ এ পি এছ চিৰ স্কেম উদ্ঘাটন কৰাত জড়িত হৈ আছিল। আৰু সমগ্ৰ বিষয়টো কেৱল উচ্চ ন্যায়ালয় নহয়, উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈও তেওঁ লৈ গৈছিল। মই প্ৰীতম হাজৰিকা আপোনাৰ পৰা আৰম্ভ কৰিছোঁ, আপুনি কেনেদৰে বিশ্লেষণ কৰিব মোক 2-3 মিনিট সময়ৰ ভিতৰত গোটেই দৃশ্যপটটো আপোনাৰ পৰা বিশ্লেষণ বা বৰ্ণনা বিচাৰিম হাজৰিকা ডাঙৰীয়া। হয়, দৃশ্যপটটো হৈছে যে বিপ্লৱ শৰ্মা আয়োগ যিখন গঠন হৈছে সেইখন এটা লং হিষ্ট্ৰী আছে তাৰ। হয়, লং হিষ্ট্ৰীটো আৰম্ভ হৈছে 2015 পৰা, যেতিয়া গোটেই এ পি এছ চি পৰীক্ষাত সেই সময়ত যিবোৰ খেলি মেলি হৈছিলে তাৰ ৰিফ্লেকশ্যন ঘটিছিলে, যে কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন যিটো পৰীক্ষা আছিলে 2013 আৰু 2014, তাতে হিউজ ডিফাৰেঞ্চ আছিলে নাম্বাৰ অফ কেণ্ডিডেট এপিয়াৰিং। এতিয়া চাওক, আপুনি 2013 এপিয়াৰ কৰিছিল অলমষ্ট 40,000 কেণ্ডিডেটে, কিন্তু 2014 যিটো পৰীক্ষা হৈছিলে তাতে এপ্লাই কৰিছে অনলি 25,000, কিয় 15,000 ডিফাৰেঞ্চটো আহিলে? তাতে 2013 যিটো পৰীক্ষা হৈছিল তাতে যি কেলেংকাৰী হৈছিলে সেই কেলেংকাৰীসমূহ লাহে লাহে পাব্লিক হৈ গৈছিলে, সকলোৱে গম পোৱা হৈছিলে, সেইকাৰণে এপিয়াৰ কৰা নাছিলে। ইয়েছ, হয়। আৰু তাৰপিছত পৰিস্থিতি যেতিয়া 2015 PIL পৰিল, আমাৰ অখিল গগৈ ডাঙৰীয়া, আমাৰ প্ৰশান্তজী আছে তেখেতসকলৰ, আৰু ডিম্পু জ্যোতি গগৈ এণ্ড 6 আছিলে, তেওঁলোকে হাইকোৰ্টত বস্তুটো দাঙি ধৰিলে যে এনেকুৱা হৈছে, এনেকুৱা হৈছে, এনেকুৱা হৈছে। তাৰপিছত কি হ'ল, সেই যিখিনি PIL পৰিলে, এখন ৰিট পিটিশ্যন পৰিলে কেণ্ডিডেটৰ, কোৰ্টে এটা অৰ্ডাৰ দিলে যে হেৰি কৰিব লাগে, আপোনাৰ যিখন মানে হেৰি আছে এখন কমিটি গঠন কৰিব লাগে ৰিটায়াৰ্ড জাজৰ হাইকোৰ্টৰ জৰিয়তে, আৰু ছেকেণ্ড কথা এটা প্ৰিলিমিনাৰী CBI ইনকোৱাৰী দিলে ৰাকেশ পালৰ সম্পত্তিৰ এগেইনষ্টত কি কি হয় তেতিয়া 2015 হয় হয় CBI ইনকোৱাৰী দিলে কেতিয়া, কিন্তু মই মদ্ৰাছ অপৰেণ্ডিটো আপোনাৰ পৰা জানিব বিচাৰিছোঁ, কেনেকৈ ৰাকেশ পালে কেনেকৈ কৰিছিল, অতি সংক্ষেপত যদি পাৰে আপুনি ৰাকেশ পালে সেই দুৰ্নীতিবোৰ সংঘটিত কেনেকৈ কৰিছিল, তেওঁৰ যিটো টীম অকলে কৰিব নোৱাৰে, প্ৰাৰ্থীক যোগাযোগ কৰিব লাগিব, দাম দৰ কৰিব লাগিব, বা প্ৰাৰ্থীসকলক নম্বৰ বঢ়াব লাগিব, উকা এনচাৰ স্ক্ৰিপ্ট তেওঁলোকে জমা দিছিল, এই পৰ্যন্ত গৈছিলে, কেনেকৈ কৰিছিলে ৰাকেশ পালে কৰিছিল কেনেকৈ? আজি দেখা পাইছোঁ তেওঁৰ ভিডিঅ' আহিছে, তেওঁ ভজন গাই আছে বা তেওঁ ভক্তিৰ ৰসত ডুব গৈছে, কিন্তু সেইজন ব্যক্তিয়ে সময়ত এই ধৰণৰ কামবোৰ কৰিছিল। তাতে আপোনাৰ গোটেই এ পি এছ চিটো এটা কনফিডেঞ্চিয়েল ব্ৰাঞ্চ আছিলে, হয়, তাতে এছিষ্টেণ্ট কণ্ট্ৰলাৰ আছে, কণ্ট্ৰলাৰ আছে, তাৰপিছত প্ৰিন্সিপাল কণ্ট্ৰলাৰ আছে, এইসকলক একচুৱেলি এটা ইণ্ডিপেণ্ডেণ্ট বডি, এটা কনষ্টিটিউচনেল বডি, তেওঁলোকৰ এটা প্ৰাইম মেম্বাৰ হয়। তাৰপিছত কি হয়, আমাৰ চেয়াৰমেন আছে আৰু লগত মেম্বাৰসকল আছে, এই গোটেইটো হৈছে টীম যিটোৱে পৰীক্ষাটো কণ্ডাক্ট কৰে। এতিয়া এই পৰীক্ষাটোত কোনে কি বেমেজালি সৃষ্টি কৰিব পাৰে,
যিবোৰ হেৰি আছে আপোনাৰ কুৱেশ্যন পেপাৰ আছে, হয়, এনচাৰ শ্বিট আছে, আৰু কোনে কোন কোন এক্সামিনাৰ্ছে চাব, এই গোটেই সমস্ত ঘটনাটো এটা কনফিডেঞ্চিয়েল ব্ৰাঞ্চৰ হয়। তাৰ মূল চাবিকাঠি থাকে প্ৰিন্সিপাল কণ্ট্ৰলাৰত। কিন্তু আজিৰ দিনত কি হৈছে, সেই প্ৰিন্সিপাল কণ্ট্ৰলাৰ কিন্তু প্ৰশ্নৰ এৰিয়াত অহা নাই, কিন্তু এতিয়ালৈকে আহিছে যদিও যি যি পৰ্যায়ত আহিব লাগে সেইমতে অহা নাই। কিন্তু প্ৰিন্সিপাল কণ্ট্ৰলাৰ নন্দবাবু সিনহা তেখেতৰ নাম 2013 চনত আছিল তেখেত, তেতিয়া অহা নাই। কিন্তু সমস্ত প্ৰক্ৰিয়াটোত জড়িত হোৱা ব্যক্তিসকলৰ ভিতৰত এইসকলে হ'ব গোটেইখিনি। এতিয়া কোন কেনেকৈ কি কৰিছে সেইখিনি তদন্তত ওলাই পৰিব। কথাটো হৈছে তদন্তটো ক্ষিপ্ৰ হ'ব লাগে, ক্ষিপ্ৰ তদন্তটো হ'ব লাগে, ক্ষিপ্ৰ তদন্ত হ'ব লাগে। অলৰেডি বহুত দেৰি হৈ গৈছে, চাওক অলৰেডি বহুত দেৰি হৈ গৈছে, ক্ষিপ্ৰ তদন্ত হ'ব লাগে। আৰু বিপ্লৱ শৰ্মা কমিটিত যি 36 জনৰ নাম আছে, কেৱল 36 জনেই আপোনালোকে ভাবেনে কেৱল 36 জনেই জড়িত হৈ আছিল, আনসকল জড়িত হোৱা নাছিলে? এইটো এটা ডাঙৰ প্ৰশ্ন ৰাইজৰ মাজত এই প্ৰশ্ন উত্থাপন হৈছে। মই উক্ৰাম প্ৰশান্ত সিং আপোনাৰ ওচৰলৈ যাম। আপুনি গোটেই সমগ্ৰ বিষয়টো উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈও লৈ গৈছিলে। এতিয়া ৰাকেশ পালে বা ৰাকেশ পাল বাহিনী ৰাকেশ পাল এতিয়া মুকলিয়া হোটেলত গোটেই কামটো কেনেকৈ সম্পন্ন কৰিছিল, বা আপোনাৰ যিখন যুঁজ সেই যুঁজখন কেনেকৈ আৰম্ভ কৰিছিল? বিভিন্ন সময়ত সংবাদ মাধ্যমত আমিয়ে প্ৰকাশ কৰিছোঁ, ডক্টৰ অংশুমিতা গগৈ যিগৰাকী চিকিৎসক, তেওঁক গোচৰ দিয়াৰ পিছত জুলুঙাৰ মেকুৰী ওলাই পৰিছিল বুলি সকলোৱে কয়। কাৰণ তেতিয়াই নৱকুমাৰ পাতিৰ নামৰ এজন অভিযন্তা 10 লাখ টকাসহ তেওঁক হাতেলতে ধৰা পৰিছিলে। গতিকে ইয়াৰ আগৰ পৰা আপোনালোকে আৰম্ভ কৰি আছিলে আপোনালোকৰ অভিযান? এইখিনি কথা মই কওঁ, মোৰ মানে এটা টিউশ্যন চেণ্টাৰ এটা আছে টপাৰ চাৰ্কেল নামতে, তাতে মই সৰু সুৰাকৈ ঘৰুৱা হিচাপত মই পঢ়াই আছিলোঁ ছাত্ৰ ছাত্ৰীবোৰক তেনেকুৱা। তাৰপিছত এতিয়া 2015 কি হ'ল, এতিয়া ফাইনেল ৰিজাল্ট ওলাল, মোৰ ছাত্ৰ ছাত্ৰী যোন যোন ভাল আছে তেওঁলোকেতো পোৱা নাই। পিছততো মানে কি হ'ল, RTI কৰি কিনে গোটেই আনচাবস্ক্ৰিপ্টবোৰ ওলোৱা হৈছে, কিছুমানৰ নম্বৰ কাটি কিনে কমাই দিছে, এনেকুৱাও আছিলে। তাৰপিছত মই এদিন কি হ'ল যে জুনৰ এতিয়া কিন্তু RTI কৰিলে আনচাবস্ক্ৰিপ্ট নিজৰ আনচাবস্ক্ৰিপ্ট নিজে চাব পাৰে, এনেকুৱা পায় এনেকুৱা আছিলে। তাৰপিছত মই June 20, 2015 তেতিয়া মই APSC বিল্ডিঙত মই গৈছিলোঁ, মই RTI চেলত। RTI চেলৰ মানুহবোৰে এনেকুৱা ধৰণৰ অভদ্ৰতামি কৰিলে, কথাখিনি মানে হেৰি নহয়, বহুত উগ্ৰ তেওঁলোকে। তেতিয়া মই তেওঁলোকক মই অলপ কৈছোঁ, এনেকুৱা কথা মোক নক'ব হা, মই হ'ল আৱেগিক মানুহ, মই যদি APSCক যদি ভালকৈ মানে APSCক এতিয়া মানে লটকাই দিব পাৰিম বুলি এনেকুৱা ধৰণৰ মই কৈছোঁ তেওঁলোকক। কোনোবা এজন মানুহ আহিছিলে, কোনোবা দুজন সাংবাদিক গেইটত লগ পালো, মানে সিদানন্দ শইকীয়া, তেতিয়া মানে সিদানন্দ শইকীয়া ৰিপৰ্টাৰ হৈছে, এতিয়া আজিকালি তেওঁ ৰিপৰ্টাৰ হৈ থকা নাই, তেওঁ ক'ৰবাত চাকৰি এটা পালে। তেওঁ দুইজন মানে ৰিপৰ্টাৰৰ লগত কথা পাতিলে, এনেকা এনেকা কিছু বহুত মানে বহীবোৰত মানে এটা মেধাৱী ছাত্ৰৰ বহীবোৰত মানে এটা কাটি কিনে নম্বৰ কমাই দিছে, কাৰোবাৰ 3-0 বনাই দিছে, এনেকুৱা ধৰণৰ। তাৰপিছত সিদানন্দ আৰু সেই আৰু এজন ৰিপৰ্টাৰ আছে, তেওঁ দুইজনে মোক এডভাইচ দিলে এটা প্ৰেছ মিট এটা কৰিলে ভাল হ'ব বুলি। তাৰপিছত মোৰ এনেকুৱা টেমাটো গৰম, মোৰ মানে একদম খং উঠি গ'লে, বহুত বিৰাট খং উঠে। তাৰপিছত মই মানে এইটো ৰাজগড়ত নগৈ পেলাই ডাইৰেক্ট মই মানে এইটো গুৱাহাটী প্ৰেছ ক্লাবত গ'লোঁ। গুৱাহাটী প্ৰেছ ক্লাবত কৈছে যে কাইলৈৰ কাৰণে হল খালী নাই বোলে। তাৰপিছত অসম সাহিত্য সভাত মই গৈ কেনে হল বুক কৰিলোঁ, বুক কৰি কেনে নেক্সট দিন গৈ কেনে গোটেই মানে এনেকুৱা উত্তৰ কৰি কাটি কেনে নম্বৰ কমোৱাব মই উদঙাই দিছিলোঁ। তেতিয়া মই কৈছিলোঁ যে এইটো লখিমীৰ বিনিময়ত মানে সৰস্বতীৰ অদল বদল, তেনেকুৱা হেডলাইনো আহিছিলে যে দিল্লীৰ উচ্চতম ন্যায়ালয়টো, ভাৰতৰ উচ্চতম ন্যায়ালয়টো লগ পাইছিলোঁ, গোটেই বিষয়টো আপুনি উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ লৈ গৈছিলে। এতিয়া মই সুধিম আপোনালোকৰ ওচৰলৈ পুনৰ আহিম, কিমান সফল হ'ল বা এই অভিযান কিমান সফল হ'ল, বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনক লৈ আপোনালোক সন্তুষ্ট নে, সেইবোৰ কথা পাতিম। মই আলাউদ্দিন আহমেদ আপোনাৰ ওচৰলৈ আহোঁ, আপুনি আপৰ প্ৰতিনিধিত সমান্তৰালকৈ অধিবক্তা, সমগ্ৰ বিষয়টোৰ সৈতে আপুনি জড়িত, পেটিচনাৰসকলক আপুনি উচ্চ ন্যায়ালয়ৰ মজিয়াত প্ৰতিনিধিত্ব কৰিছে, আপুনি কেনেদৰে চায় আজি বা কালি ঘটনাটো? যিটো হিষ্ট্ৰী আৰম্ভণি যিটো ক'লে, মোৰ বহুতকেইজন বন্ধুৱে ক'লে যিহেতু বস্তুটো, তাৰ পৰা নকওঁ। ইয়াতে ডাঙৰ এটা কুৱেশ্যন এটা আছে যে আমি ইমান দিন যিবিলাক চিঞৰি আছোঁ যে কাক এৰেষ্ট কৰিছে কাক কৰা নাই, এই ইছ্যুটো লৈ চিঞৰি আছোঁ, এইটো কিন্তু ইম্পৰ্টেণ্ট। এইটোও তাৰ লগত আৰু এটা বহুত ডাঙৰ এটা সমস্যা জড়িত হৈ আছে, যিটো নহ'লে মানে এই গোটেই বিপ্লৱটো গোটেই আন্দোলনটো কোনো লাভ নহ'ব। সেইটো হ'ল যিখিনি মানুহ ডিফ্ৰাইভ হৈছে। আজি মোৰ কিছুমান মোৰ তাতে ৰেকৰ্ড আছে, মই নিজে কেছ পঢ়িছোঁ, এতিয়াও চলি আছে। এটা কুৱেশ্যন পেপাৰ যিটো ধৰক যিটো OMR শ্বিট থাকে, যিটো এনচাৰ স্ক্ৰিপ্ট যিটো ওলাইছিলে,
তাতে কেস করা হয়েছিল যে এজন মানুষ তিন মার্কর কারণে ফেল করেছে, এজন নয় বহুত তেনেকুয়া আছে, কোনবাই তিন মার্ক, কোনবাই চারি মার্ক, পাঁচ মার্কর কারণে ফেল করেছিল প্রিলিমসর পরা স্টার্ট করে, প্রিলিমসতে ইনিশিয়ালি হয়েছিল 2014ত। সেই মার্কখিনি পোৱা নাই, কিন্তু সেই কোয়েশ্চন পেপারট দশটার পর চল্লিশটালেও এটা তো হেৰি আছিল, টোটেল চল্লিশটাও আনসার স্ক্রিপ ভুল আছিল। সেই ভুল আনসার স্ক্রিপ যেটো আছে আজি মোর তাতে একটা গভর্নমেন্টের এফিডেভিটও আছে, যেটো কেস চলি আছে তাতে এডমিট করেছে যে হয় এই পাঁচটা কোয়েশ্চন রং আসলে। আজি যিজন মানুষ ডিফ্রাইভ হল, অকল এজন নয় বহুত কেজন আছে, মই এজনের কথা কয়ে আছিলো গিয়াসউদ্দিন বলে এজন এডমিট করে যে হয় সেটা রং হয়েছিল, এই মানুষ ধন দিছে যে এই মানুষখিনি রং আনসারের কারণে বহুত মানুষ ফেল করলে, বহুত মানুষক চাকরি দিয়া নহল, হেমত পাস করা নহল। এতিয়া যিখিনি দুর্নীতি করে যিখিনি চাকরি পালে আপনাদের সব তাতে কিছু কোয়েশ্চন আনসার তাতে মার্ক দিয়া আছে, বড়াই দিয়া আছে, কাটা আছে, এইবিলাক মানুষে চাকরি পালে, কিন্তু অথচ এই মেরিট থাকা যিখিনি লড়া ছোৱালী আছে সেই মানুষখিনি আজি চাকরি নাপালে, সেই মানুষখিনির আজি সেই মানুষখিনির কথা কোনো চিন্তাও নকরে, সদায় এটাই কোয়েশ্চন এরাইজ হয় যে কাক এরেস্ট করিলে কাক নকরিলে। আর এরেস্ট যেটো হয়ে আছে, যেটো এরেস্ট করার যেটো পলিসি তাতেও রাজনৈতিকভাবে পলিটিক্যালি রাজনৈতিক নোটিশ দিছিলে 34 মানুষক অল্প কেদিন আগতে আপনাদের গম পায়, দুজন মানুষক এরেস্ট করলে নোটিশ কিন্তু গোটেখিনিক দিয়া বলে শুনেছিল, পেপারত উলাইছিলে যে গোটেখিনি মানুষক নোটিশ দিছে, সার্ভ করেছে নোটিশ, এজন অফিসার এজন নোটিশ দিয়ার পিছত ফর্মেলি গৈ এপি হাজির হয়, তাক সুদা পুসা করা হয়, কেনেকুয়া কি ভিত্তি তেখেতক নোটিশ দিয়া হল, সেই মানুষটো আজি এন্টিসিপেটরি কেনেকে অ্যাপ্লাই করলে, দুজনের বাইরে বাকিখিনি মানুষ কেনেকে পলাই গল, কেনেকে সেই মানুষখিনি এরেস্ট নহল, এরেস্ট হব নহব এটা পিছর কথা, সেই প্রশ্নটা আমি উত্থাপন করেছিল, এটা একটা দুই নম্বর কথা। তিন নম্বর কথা হলে আপনার সব তিন নম্বর কথা পিছর বার লাগিম, তিন নম্বর আর দুগুলা কি আছে রাজনৈতিক ব্যক্তি আর দুগুলা কি আছে, সেই প্রশ্নটা আমি উত্থাপন করেছিল সকলকে একে সময়তে, সকলের বিরুদ্ধে বিহিত ব্যবস্থা কিয় লওয়া নহল, দুজনক এরেস্ট করা হল, বাকি কেজনে এন্টিসিপেটরি বেল এপ্লাই করেছে, কোনোবা নিজের স্টেশনত নিজের কার্যালয়ত নাই, গতি এনেবর খাম খেয়ালির সৃষ্টি কিয় করা হল এই এক প্রশ্ন। দ্বিতীয় প্রশ্ন সম্পূর্ণরূপে এপিএসসি সংস্কার হল নে নহল, মই কঙ্কন দাস ডাঙরি আপনার ওসরলে যাম। এই গোটেই কেলেঙ্কারি কিন্তু কংগ্রেস সরকারের দিনের প্রায় চলি আসলে, কবপরা না যায় কংগ্রেস সরকার দিনের পর আরম্ভ হয়েছিল নাই হওয়া, তার আগরপর আরম্ভ হব পারে, কিন্তু কংগ্রেস সরকার দিনের পরে চলি আসছিল, রাকেশ পালক কংগ্রেস সরকার নিযুক্তি দিয়েছিল, তারা প্রসাদ দাসক কংগ্রেস সরকার নিযুক্তি দিয়েছিল, গতি কেনেদরে বিশ্লেষণ করব এটাও কিন্তু লজিক্যাল কনক্লুজনত গোটেই বিষয়টা অহা নাই। এতিয়া প্রথম কথাটা মই কম যে আমার প্রদেশ কংগ্রেসের একটা স্ট্যান্ড আছে যে বিজেপি সরকারখানে যদি জনহিতকর কাম করে বা কল্যাণকর্মী কাম করে বা দুর্নীতি বিরোধী যদি অভিযান চলায় তাত আমার সরকারখনক আমার প্রদেশ কংগ্রেসের ফলের বা কংগ্রেসের নেতার পূর্ণ সহযোগ করব। এতিয়া কথাটা হল এনেকা, আজি যেটো এপিএসসি কেলেঙ্কারির কথাটা ওলাইছে, এই এপিএসসি কেলেঙ্কারির কথাটা যিজন দুজনক আজি এরেস্ট করা দেখুয়াইছে সেই সময়টে আমি অল্প অল্প চিন্তা করছি, কারণ এপিএসসি যেটো কেলেঙ্কারিত আপনার আজি এরেস্ট করেছে সেইটো অকল রাজ্য সরকারের ফলেরপরাই হয়েছে নে নাই সেই কথাখানি উপরোক্ত বক্তাসকলেরপরাই গম পাওয়া গেছে যে ইয়াতে ন্যায়ালয়ত যেহেতু আদালতের বিচারাধীন আছে আদালতে লওয়ার কারণে হয়তো রাজ্য সরকারে লৈছে, কিন্তু অন্য আর একটা কারণ মই কিয় সন্দেহ ব্যক্ত করছো বিজেপি সরকারখন, কারণ আপনাদের চাব যে বিপ্লব কুমার যেটা এস আই টি গঠন করা হয়েছিল, এস আই টি বিপ্লব কুমার শর্মার কমিটি কমিটিখনে এস আই টি মুন্না প্রসাদ গুপ্তার অধীন হয় এই যখন আমার কমিটি গঠন করা হয়েছিল, কমিটির প্রতিবেদন মতে দুজনক নোটিশ দিয়া হয়েছিল, দুজনক এরেস্ট করলে, কিন্তু সেই কথাটোতে লগেলগে আরো একটা কথা আপনি কবই লাগিব যে জুনমণি রাভা আমার খিলঞ্জীয় ছোৱালীজনী তেখেতর তদন্তটো কি হল এক নম্বর, দুই নম্বর কথা আপনাদের প্রতিটি কাগজ কলমতে সবতে নিউজ পেপার পালে রঙিয়ার সন্মানীয় বিধায়ক অসম রাজ্যিক বিজেপির সন্মানীয় সভাপতি ভবেশ কলিতা ডাঙরিয়ার চাকরির ক্ষেত্রে সেই ছোৱালীজনী দিয়া স্টেটমেন্টটো সেইবিলাকও তদন্ত হবনে নহয়। আর তিন নম্বর কথাটো হল এই অলপতে যে আমার বিজেপির মহিলাগী তহবিলদার বাইদেউগীর মৃত্যু হবলগা হল চাকরি বজার দুর্নীতির কারণে, সেইবিল তদন্তবিল কি হল,
আপোনালোকে অলপতে চাইছে যে মাননীয় অসমৰ মুখ্যমন্ত্রী মহোদয় যেতিয়া মুখ্যমন্ত্রী হল হওয়ার লগে লগে তেখেতে এক ড্রাগস বিরোধী কার্যসূচী লৈছিল, সব মিডিয়াতে দেখুৱাইছিল, আমিও পূর্ণ সহযোগ কৰিছিল। কিন্তু সময় গতিত আপুনি দেখিছে আজি সেই ড্ৰাগছটো চলি আছে। আৰু কালি সকলোতকৈ আচৰিত কথাটো কি জানে নাই, যোৱাকালি কি হল, টেক্স বঢ়ালে আমাৰ বাটৰ নাট বা সজাগতা ৰেলী কৰাৰ কাৰণে বা এইডছৰ কাৰণে সজাগতা কাৰণে তাকো পইচা দিব কথাবিলাক প্ৰাসংগিক কথা উত্থাপন কৰিছে দাসদাঙৰ প্ৰাসংগিক কথা উত্থাপন কৰিছে। আপোনাৰ কংগ্ৰেছৰ প্ৰতিনিধি আছিলে জয়ন্ত গোস্বামীও আছিলে, কালি এই প্ৰসংগত আমি আলোচনা কৰিছো, প্ৰাসংগিক কথা উত্থাপন কৰিছে, বিভিন্ন সময়ত আমিও সেই বিষয়বোৰ উত্থাপন কৰি জুনমণি ৰাভাৰ বা অন্যান্য হত্যাকাণ্ডৰ বা অন্যান্য যিসমূহ অপৰাধৰ তদন্তসমূহ কেনেদৰে আগবাঢ়িছে। কিন্তু আজি মূলত আমি এ পি এছ চিৰ কথা পাতিব বিচাৰিছোঁ। জয়ন্ত গোস্বামী ডাঙৰীয়া, আপোনাৰ ওচৰলৈ এবাৰ আহিছোঁ। এ পি এছ চিৰ কেলেংকাৰীৰ দুজনক গ্ৰেপ্তাৰ কৰা হ'ল, প্ৰতিবেদনত যি যি লিখা আছিলে বিভিন্ন পৰামৰ্শ আছিলে, প্ৰতিবেদনৰ পৰামৰ্শ সকলো কাৰ্যকৰী কৰা হ'বনে নাই সেয়া আমি নাজানো। মুখ্যমন্ত্ৰীয়ে কয় মানৱীয় দৃষ্টিভংগীৰে চাব লাগিব। আপুনি কেনেদৰে, আপুনি বিশ্বাসীনে অনাগত সময়ত 36 জনক জেল হাজতলৈ যাব বা তেওঁলোকক গ্ৰেপ্তাৰ কৰা হ'ব? এতিয়া কথাটো হ'ল এইটো, 2016 চনত যেতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে অসমত চৰকাৰ গঠন কৰিলে, তেতিয়াই যিবিলাক অনুসন্ধানকাৰী সংস্থা যেনেকে এণ্টি কৰাপশ্যন ব্যুৰো, CID, CM ভিজিলেন্স টীম, এইবিলাকক সক্ৰিয় কৰা হ'ল। সক্ৰিয় কৰা আৰু পৰৱৰ্তী সময়ত অংশুমিত্ৰা গগৈ ডাঙৰীয়ানীয়ে, তেওঁ এগৰাকী এছপাইৰিং কেণ্ডিডেট আছিলে, তেওঁৰ যোগেদি এটা ট্ৰেপিং কৰা হ'ল এ পি এছ চিত, যে এই ধৰণৰ কেছ ফৰ জব হৈ থাকে, এই কথাটো ট্ৰেপিং কৰা হ'ল। আৰু অংশুমিত্ৰা গগৈ ডাঙৰীয়ানীৰ যোগেদি ট্ৰেপিং কৰি পাৰ্টীৰ নামৰ এজন অফিচাৰ, যিজন অফিচাৰে এ পি এছ চিৰ এজন অভিযন্তা, যিজন অভিযন্তাই এ পি এছ চিৰ যোগসূত্ৰ কৰিছিল চাকৰিৰ বাবদ, তেওঁ পইচা পাতিৰ যোগাযোগ কৰিছিল। এতিয়া কথাটো শুনক, সেই কথাটো যেতিয়া আৰম্ভ হ'ল, আৰম্ভ হোৱাৰ পাছত দুটাকৈ গোচৰ ৰুজু কৰা হ'ল। এটা হৈছে ডিব্ৰুগড় পুলিচ ষ্টেচনত ৰুজু কৰা হ'ল, আৰু আনটো গোচৰ ভঙাগড় পুলিচ ষ্টেচনত ৰুজু কৰা হ'ল এ ডি অ'সকলৰ কাৰণে। আৰু ইটো হৈছে 2013 আৰু 2014 চনত এ পি এছ চিৰ যিখিনি বেমেজালি হৈছিলে, দুৰ্নীতি হৈছিলে, তাৰ সন্দৰ্ভত গোচৰ ৰুজু কৰা হ'ল। পৰৱৰ্তী সময়ত সেই গোচৰকেইটা চাৰ্জশ্বীট ছাবমিট কৰা হ'ল, আৰু তাৰ আলমতে 57 জন চেয়াৰমেন ৰাকেশ পালকে ধৰি সকলোকে গ্ৰেপ্তাৰ কৰা হ'ল আৰু তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰা হ'ল। আৰু এতিয়াও এই দুয়োটা গোচৰ স্পেচিয়েল কোৰ্টত চলি আছে বিচাৰ। এতিয়া শুনক, এতিয়া 2021 চনত যেতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ গঠন হ'ল, পুনৰবাৰ যাতে বিভিন্ন সময়ত কথাটো আহিছিলে যে এই যে যিটো দুটা পিৰিয়ডত যিসকলৰ ওপৰত চাৰ্জশ্বীট দিয়া হ'ল, তেওঁলোকৰ বাদেও সেই পিৰিয়ড কেইটাত বা অন্যান্য পিৰিয়ডবিলাকতো কি হয় যে এই ধৰণৰ দুৰ্নীতি আছিলে আৰু এনেকুৱা ধৰণে চাকৰি লৈছিলে। এই কথাটো আপুনি 2000 পিৰিয়ড মানে আপুনি 2013 পৰা 2015 কথা কৈছে, 15 লৈকে। তো এই পিৰিয়ডত আৰু অন্য লোকো আছে, এই কথাটো বারে বারে আহি আছিলে বিভিন্ন সময়ত আৰটিআই কৰ্মীসকলে, এই আমাৰ হাজৰিকা ডাঙৰীয়া, সিং ডাঙৰীয়া তেখেতসকলৰ বা এই ধৰণে কথা বতৰাবিলাক আহি আছিলে। সেইকাৰণে চৰকাৰখনে অত্যন্ত সুস্পষ্ট আৰু জিৰ' টলাৰেঞ্চৰ যোগেদি কি কৰিলে যে এখন আয়োগ গঠন কৰিলে, কাৰণ যিহেতুকে পুলিচৰ ইনভেষ্টিগেশ্যন চাৰ্জশ্বীট ছাবমিট কৰিলে, গতিকে এজনীয়া বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এখন আয়োগ গঠন কৰিলে। আৰু আয়োগৰ প্ৰতিবেদন যেতিয়া পালে, আয়োগৰ প্ৰতিবেদন আহিলে, প্ৰথম ফেজত যেতিয়া প্ৰতিবেদন আহিলে, তাতে দেখা গ'ল যে পুনৰ 36 গৰাকীক এই ধৰণৰ এটা বেমেজালি আহিছে। গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা এনাগলেছ, এটা কেইবাটাও মেটাৰ আহিলে, ৰিট এপিল আহিলে, য'ত কোৱা হ'ল যে এই বিপ্লৱ শৰ্মা আয়োগৰ এইসকলৰ ওপৰত কি ধৰণৰ ব্যৱস্থা ল'ব চৰকাৰে, ইমিডিয়েটলি এই গোচৰ যোৱা 29/9/2023 তাৰিখে যেতিয়া চিফৰ ওচৰত আহিছিলে, তাৰ পূৰ্বে
তাৰ পূৰ্বে অসম চৰকাৰৰ সিদ্ধান্ত ললে এটা এছআইটি গঠন কৰা হ'ব কাৰণ বিপ্লৱ শর্মা আয়োগখন গঠন কৰিছিলে কমিশন অফ ইণ্ডিয়া এক্টৰ যোগেদি গতিকে এইখনে তদন্তমূলক এছআইটি ইনভেষ্টিগেচন নাথাকে গতিকে এছআইটি গঠন কৰা হ'ল আৰু এছআইটিয়ে তেওঁৰ প্ৰতিবেদন আৰু একে সময়তে সামগ্ৰিক পৰ্যবেক্ষণ কৰি পুনৰ এই ইনভেষ্টিগেচন আৰম্ভ কৰিলে গতিকে আৰম্ভ কৰি আজি দুজনক গ্ৰেপ্তাৰ কৰিছে আপুনি কোৱা ধৰণে শুনক অনাগত সময়ত নিশ্চিতভাৱে এই 36 জনে নহয় এই গোচৰৰ লগত জড়িত থকা প্ৰত্যেকজনৰ ওপৰতে নিশ্চিতভাৱে ব্যৱস্থা হ'ব আটাইতকৈ ডাঙৰ কথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছে মাননীয় মুখ্যমন্ত্ৰী যিসকল সমাজকৰ্মী আমাৰ সৈতে সংযুক্ত হৈ আছে প্ৰীতম হাজৰিকা আৰু অক্ৰাম প্ৰশান্ত সিং দুয়োগৰাকীৰ ওচৰলৈ পুনৰ যাওঁ এইখিনি আমি ব্যাখ্যা পালোঁ পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনে নিজৰ ব্যাখ্যা আগবঢ়ালে তেওঁলোকে নিজৰ মতামত আগবঢ়ালে এতিয়া মই আপোনালোকৰ ওচৰলৈ যাম প্ৰক্ৰিয়া যিধৰণে আগবাঢ়িছে সেইধৰণে প্ৰীতম হাজৰিকা ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিম এই প্ৰক্ৰিয়া বা তদন্তৰ পিছত এক্সিকিউশ্যন যেনেদৰে আগবাঢ়িছে সেই তাক লৈ আপোনালোক সুখী নে প্ৰথম কথা দ্বিতীয় কথা আপুনি য'ত এৰিছিল তাৰ পিছৰ পৰা মই মদ্ৰাছ অপাৰেটিনটো জানিব বিচাৰিছিলোঁ বা 2013 চনৰ পৰা 2015 চনৰ পিৰিয়ডলৈকে যিসকল অভিযুক্ত তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে 13 চনৰ পূৰ্বৰখিনি বা 15 চনৰ পিছত নাই হোৱা বুলি আমি ক'ব পাৰোঁনে এইটো এটা আপুনি ভাল প্ৰশ্ন সুধিছে আপুনি যদি চাই যে APSC দুৰ্নীতি তাৰাপ্ৰসাদ দাসৰ দিনৰ পৰাই আমাৰ চকুত লাগিছে মানে 90ৰ পিছৰ পৰা হয় চকুত লাগিছে আৰু তাৰপিছত গীতা বসুমতাৰীৰ দিনতো দুৰ্নীতি নাই হোৱা বুলি মই ক'ব নোৱাৰোঁ কি কাৰণে কওঁ মই নিজেই ভুক্তভোগী মোৰ 3-2 এনচাৰ বহীত মানে টোটেল ভুল আছিলে আৰু এখন এনচাৰ স্ক্ৰিপ্টত আপোনাৰ 5 কুৱেশ্যন চোৱাই নাছিলে কেনেকৈ গম পালে আপুনি আৰ টি আই কৰিলোঁ আৰ টি আই কৰি গম পালোঁ তাৰপিছত কেছ কৰোঁতে সিহঁতে কোৰ্টত সুপ্ৰিম কোৰ্টলৈকে গৈছে কেছটো সুপ্ৰিম কোৰ্টলৈকে গ'লোঁ তাতে কৈছে আমি বহীসমূহ জ্বলাই দিছোঁ এতিয়া 13-14 কথা কৈছে আপুনি মই আগৰখিনি আপোনাক অকণ ক'লোঁ তাৰ পিছৰ যিখিনি আছে পিছৰখিনি আছে পাষ্ট প্ৰেজেণ্ট এণ্ড ফিউচাৰ আমি পাষ্টৰ পৰাও শিকিব লাগিব প্ৰেজেণ্টৰ পৰাও শিকিব লাগিব ফৰ দ্য বেনিফিটছ অফ দ্য ফিউচাৰ এতিয়া ফিউচাৰত যিসমূহ লেকুনা আছিলে চাওক বহি জ্বলাই দিছিলে এটা এতিয়া আজি আপুনি গম পাইছে যে টেবুলেশ্যনত সাংঘাতিক খেলি মেলি আমি 2013-15 গম পাইছোঁ হয় বা 16 গম পোৱা নাই 17 গম পোৱা নাই 18 গম পোৱা নাই বা 12-11 সেইখিনি নাই আমাৰ হাতত নাই হয় কওকচোন এতিয়া ঘটনাটো হৈছে আমি প্ৰচিডিঅ'ৰটো ঠিক কৰিব লাগিব প্ৰথম কথা প্ৰচিডিঅ'ৰত লেকুনা থাকিব নালাগিব যাতে তেওঁলোকে দুৰ্নীতিটো কৰিব নোৱাৰে হয় প্ৰচিডিঅ'ৰটো এনেকুৱা ষ্ট্ৰিক্ট হ'ব লাগিব যে পাৰ্চন শ্বুড বি ৰেছপনচিবল দায়িত্ব দিয়া থাকিব লাগিব প্ৰতিগৰাকী ব্যক্তিক কি কি দায়িত্ব হ'ব তোমালোকৰ আৰু ইয়াক যদি তোমালোকে ভুল কিবা কৰা তাৰ কাৰণে শাস্তিও থাকিব লাগিব সবতকৈ ডাঙৰ কথা হৈছে গভৰ্ণমেণ্টক মই অনুৰোধ কৰোঁ যে আপোনালোকে এনেকুৱা ধৰণৰ যে ভুল কৰে কনষ্টিটিউশ্যনৰ হায়েষ্ট পজিশ্যনত থকা ব্যক্তিয়ে হয় সেই শাস্তিসমূহ আপোনালোকে হেৰি কৰক হয় শাস্তি আপোনালোকে লজ বনাওক ইয়াত শাসকো আছে বিৰোধীও আছে মই কৈছোঁ আপোনালোকে তাত লজ বনাওক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক ইউ পি এছ চিত কোনোকালে এনেধৰণৰ ঘটনা শুনা নাযায় একে এটা কনফিডেঞ্চিয়েল বডি বা সকলোৱে বিশ্বাসত লৈ এটা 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 অনুষ্ঠান কিন্তু ৰাজ্যসমূহত এয়া কেনেকৈ হ'বলৈ পায় এইটোৱে ডাঙৰ প্ৰশ্ন মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই প্ৰশান্ত সিং আপোনাৰ ওচৰলৈ যাম আমি বিচাৰোঁ সকলোৱে বিচাৰে APSC সংস্কাৰ হওক APSCত সংস্কাৰ হওক দুৰ্নীতিমুক্ত হওক APSC তাৰ দুৰ্নীতিমুক্ত হ'লেহে অসমৰ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলে অসম পৰিচালনা কৰিবৰ কাৰণে যিবোৰ চাকৰি ব্লু কলাৰ জব প্ৰশাসনিক বিষয়া আৰক্ষী বিষয়া সেইবোৰত নিয়োজিত হ'ব পাৰিব আৰু মেধাসম্পন্ন ছাত্ৰ ছাত্ৰী নিয়োজিত হ'লে সমাজখন অসমখন সুচাৰুৰূপে পৰিচালিত হ'ব দৰ্শক এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত পুনৰ ঘূৰি আহিম আলোচনা কৰিম APSC কেলেংকাৰী সন্দৰ্ভত সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ